ৱেলকাম বেক টু আল এছ বি ক্ৰিয়েচন আমিও ওলাইছো জাতীয় বিদ্যালয় সমাৰ ব'লা এতিয়া যাওঁ অকণমান দেৰিয়ে হৈছে পাঁচটা বজাৰ পৰা আছে যোনে প্ৰগ্ৰেম কৰিবলৈ ওলাইছে কৈ দিব নিজে মেকআপ কৰি গোটেই ব্লাউজ বেছি কৰি লৈছে আমি চুকাফাৰ ক্ষেত্ৰতে কৈ আছো তাত জাতীয় বিদ্যালয়ত সমাৰোহ পাতিছে চুকা সমন্বয়ৰ ক্ষেত্ৰ যোৰহাটত জাতীয় বিদ্যালয় মানে গোটেই অসমৰ জাতীয় বিদ্যালয়খিনি লগ লাগি জাতীয় বিদ্যালয়ৰ ৰাজ্যিক সমাৰোহ পাতিছে দুহেজাৰ তেইছ চনৰ সেই তালৈ বুলি আমি আহি আছোঁ ইয়াতে এতিয়া তিনিদিনীয়া কাৰ্যসূচীৰে মাতিছে এতিয়া ৰাতি মানে গধূলি গধূলি প্ৰত্যেক দিনাখনিয়ে সাংস্কৃতিক সন্ধিয়া হ'ব আৰু বহুত ঠাইৰ পৰা যেনে বঙাইগাঁও গোলাঘাট যোৰহাট শিৱসাগৰ তেজপুৰ বহুত ঠাইৰ পৰা আহিছে জাতীয় বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসমূহ ইয়াতে থাকিবলৈ সুবিধা কৰি দিয়া হৈছে আৰু খোৱা বোৱাৰ সুবিধা কৰি দিয়া হৈছে আমাৰ ভণ্টিও জাতীয় বিদ্যালয়তে পঢ়ে তাইয়ো আহিছে ইয়াতে প্ৰগ্ৰেম কৰিব আমি আহি পাইছোহি আৰু কেনেকুৱা লাগিলে কিবা মাহী তা তাতহি নে বইলক ভিতৰলৈ যাওঁ এতিয়া চাই থাকিব আপোনালোকে ভিডিঅ'টো বহুত মজা ভিডিঅ' হ'ব আজি কাৰণ ফাংচনখিনি গোটেইখিনি আপোনালোকক দেখুৱামি এই চুকাফাৰ সমন্বয়ৰ ক্ষেত্ৰখন আহোম ৰজা স্বৰ্গদেউ চুকাফাৰ স্মৃতিত বনোৱা হৈছে আৰু আপোনালোকে যদি আহিব বিচাৰে তেতিয়া নটা বজাৰ পৰা ৰাতিপুৱা ন বজাৰ পৰা পাঁচ বজালৈকে খোলা থাকে সোমবাৰে বন্ধ থাকে আৰু ইয়াৰ এণ্টি ফিজ টেন ৰুপিজ আজি এণ্টি ফিজ নোহোৱাকৈ সোমাবলৈ দিব যিহেতু আমি জাতীয় বিদ্যালয় সমাৰোহৰ কাৰণে আহিছোঁ আৰু ইয়াৰ ভিতৰত যিটো মিউজিয়াম আছে তাৰ কাৰণে টুৱেণ্টি ৰুপিজ পে' কৰিবলগীয়া হৈছিলে আমাৰ আপোনালোকে আহিব বিচাৰিলে আহিব পাৰে বুৰঞ্জীক যদি বুৰঞ্জীৰ কথা যদি আপোনালোকে জানিব বিচাৰে বা বুৰঞ্জী লভাৰসকলে আহি এই জেগাটোকো মানে আহিবই আৰু ভিজিট কৰিবই এবাৰ আৰু মিউজিয়ামটোতো বহুতো পুৰণা দিনৰ বস্তু আৰু লগতে চুকাফাসকলৰ যিখিনি সাংস্কৃতিক আছে সংস্কৃতি আছিলে সেইখিনি জীয়াই ৰাখিবলৈ চেষ্টা কৰিছে আপোনালোকে চাই বহুত ভাল পাব বা বুৰঞ্জী বিভাগৰ ছাত্ৰ ছাত্ৰীসকলে ইয়ালৈ আহিব পাৰে ইয়াতে আহিলে আপোনালোকে ব'টিং কৰিব পাৰিব ব'টিং কৰিবলৈ এনেধৰণে সুবিধা কৰি দিয়া হৈছে আৰু বহুত ধুনীয়া পৰিৱেশ যিহেতু ইভিনিং টাইমত আহিলে বেছি ভাল পাব পাঁচটা বজালৈকেহে খালি খোলা থাকে দেই মনত ৰাখিব লাগিছে Okay. Yeah. ইয়াৰ ভিতৰত সোমাবলৈ মিউজিয়ামটোৰ ভিতৰত সোমাবলৈ এণ্ট্ৰিকেট টিকেটত ইনক্লুড কৰা হয় আজি এণ্ট্ৰি ফ্ৰী আছিলে সেইকাৰণে ইয়াতে টিকেট কৰিবলগীয়া হ'ল আৰু ভিতৰলৈ মোবাইল নিবলৈ নিদিয়ে ফটো বা মোবাইলত যদি ফোনত কথা পাতি থকা দেখে তেখেতলোকে তেতিয়াহ'লে এশ টকা এহেজাৰ টকা জৰিমনা ভৰিব লাগিব বুলি কৈছিলে আৰু ভিতৰত চুকাফাসকলৰ গোটেইখিনি মানে আছে আৰু আপোনালোকে আহিলে দেখিবলৈ নিছিলে কিন্তু সেয়া চালক বাহিৰৰ পায় বাহিৰৰ পায় সেইবিলাক আছে ধৰিব অকণ কোন চাই কি কৰি আছিলে আমি <imitation> দুঃখীয় <imitation> <imitation>

হোটেলত খাবলৈ আহিছোঁ সেইডোখৰ পৰা মেইন গেটৰ পৰা পঞ্চাছ মিটাৰমান হয় মিডৱে' হোটেল মিডৱে এইখনতে এইখনেই আছে মানে এইটো হাইৱে' যে বেলেগ নাই ইয়াতে খাবলৈ আহিছোঁ অঁ আগলৈ গৈছো আপোনালোকে যদি চুকাফা ক্ষেত্ৰলৈ আহে তেতিয়া সোমবাৰে নাহিব সোমবাৰে বন্ধ থাকে খাবা ইছো কি খাবা মম' মমো খাবা তুমি মমো ভাল পোৱা নেকি অঁ মমো খায় মমো সেইডোখৰত আইচক্ৰীম এতিয়া মমো এয়া মোৰ ভণ্টিহঁতে কৰা অনুষ্ঠান video lagi ha boy ke yeah oh boy mm, yes